morning and welcome to my new vlog. No. So friends, আমি এটা আনবক্সিং কৰিবলৈ গৈ আছো আজি বহুত ডাঙৰ কিবা এটা আহিছে এইটো চাওক এইটো জিমিনাটো এটা জিমিনাৰ কাৰণে আনিছো স্পেশালি তাৰ বাৰ্থডেৰ কাৰণে সো চাওচোন খুলো ইটস আ सरप्राइज for you and me also. अच्छा अनबॉक्सिंग कर लो तुम कर लो क्या আনা এনজি ড্ৰাই মে দেখো আমি কি আনবক্সিং কৰিবলৈ গৈ আছো দেই এইটো কি আছে চাও আপুনিও আৰু মইও ओके मेरा जी मैंने अभी अनबॉक्सिंग करने वाला है पता नहीं क्या है इसमें चलो देखते हैं दुनिया क्या करता फाइनली इट्स अनबॉक्सिंग हो गया ये देखिए क्या है केक बेकिंग सेट यस केक मेकिंग सेट ओ सॉरी केक मेकिंग सेट बेकिंग सेट भी बोल सकते हैं ये देखिए वाओ हैंड मिक्सर মানে জীবনে বাৰ্থডেত মই এবাৰ নিজে কেক বনাম বুলি ভাবিছো এই কাৰণে মই এইটো অৰ্ডাৰ কৰিছো তোমাৰ বাৰ্থডেত মই বনাই দিম কেক ঘৰত নিকিনো এবাৰ হ'ব এখন কি ও আচ্ছা এই কেকটো মানে মিহি কৰিবলৈ এইবিলাক স্পুন বিলাক মানে জুখি জুখি দিব লাগে কাটাৰ এইবিলাক মিলাবলৈ হ'ব ক্ৰীমটো মিলাবলৈ এইটোত কি আছে চেক কৰা চলো চলো লেটস গো क्या है इसमें ओ ओ क्या मिल गया ए ना जस्ट पड़ा लगा दीजिए ओ इला मिलवा भी लगता ए मिला तुम्हारे तो दे अच्छा रहा है एक और तीन भी लग दिया ना रे हां क्या है डेकोरेटर ये डेकोरेशन के लिए है ये बहुत के दांत है अच्छा इसमें रख के हमें केक बनाना होगा इसमें रख के इधर नाम लिखे तो याते कोई पहले केक तो बनाबो লাগিব इधर नाम लिखे लो इसे क्या मिलाई दिया आगे से अरे तू की वो है तो आगे मत करना व्हाट इज दिस तो आगे मत कर तो दिसे ओह आता में पड़ा इट्स माय फेवरेट ये मुझे चाहिए आगे से और क्या है अरे हो गया और कुछ नहीं So let's bake cake. केक बनाने की तैयारी करते हैं हम जीवना के बर्थडे के लिए वाओ आई एम सो एक्साइटेड मेकिंग फॉर द केक পাছতে বনাবলৈ খুব এটা বনাই চাব লাগিব ন এদিনত এটা মোৰ পাৰফেক্টটো নহ'ব মই দুদিনমান প্ৰেক্টিচ কৰিব লাগিব এক্সপেৰিমেণ্ট কৰিব লাগিব নহয় এতিয়া এই পাৰফেক্ট কেক এটা হ'ব শুরু हो गया क्यों फटला है किसी कामत यूज करिब पाए सो फ्रेंड्स दुख भरी कहानी हो गई हमारे साथ एक मतलब अनफॉर्चुनेटली हमें ये जो हमारा केक मेकिंग सेट था इसे अनफॉर्चुनेटली हमें रिटर्न करना पड़ेगा सो सैड ना हमें बहुत एक्साइटमेंट थी कि हम केक बनाएंगे इस बार जिमोना के बर्थडे पे पर नहीं बना पाएंगे हमें फिर से खरीदना पड़ेगा केक ये वाला जो पार्ट है ना ये जहाँ पे ऐसे ये जो घुमाई दिया जाए ये पार्ट तो मैंने बहुत लूज नुखुमाई ओला ओला है সেইকাৰণে ৰিটাৰ্ণ কৰিব লগা হ'ল আৰু মই এক্সচেঞ্জো কৰিব বিচৰা নাই কাৰণ আকৌ যদি এনেকুৱা আহে সো বেয়া লাগিব সেইকাৰণে আমি পইচাটো ৰিফাণ্ড কৰাম বেকত 1500 লৈছিলে পুৰা সেটটোত 1500 ইমান মন আছিল মানে বনাবলৈ কেক এটা बट नहीं हो पाएगा इन फ्यूचर देख लेंगे हमें ऑफलाइन खरीदना पड़ेगा दुकान से है ना ऑफलाइन खरीदेंगे नेक्स्ट टाइम ऑफलाइन खरीदेंगे देखो कितनी एक्साइटमेंट में हमने खोला था जी मोइना ने अनबॉक्सिंग किया था इसे कितनी एक्साइटमेंट के साथ हमने अनबॉक्सिंग किया था इसकी और इतनी सैड होकर हम इसे फिर से पैकिंग कर रहे हैं रिटर्न के लिए हमें सच में बहुत दुख हो रहा है
মৰ্ণিং মাই ডিয়াৰ ফ্ৰেণ্ডছ। চ' ৰাতিপুৱাই পুৱাই এটা বিশেষ কাম কৰিবলৈ গৈ আছোঁ আমি। অৱশ্যে আজি সকলোৰে বাবে বিশেষ দিন, কাৰণ আজি হৈছে 17 ছেপ্টেম্বৰ আৰু আজি হিমন্ত মামাই আমাক সকলোকে গছপুলি ৰোপণ কৰিব দিছে। চ' তাৰ বাবে আমি প্ৰস্তুতি চলাইছোঁ। এতিয়া 9টা বাজিছে। চচমা মাৰি আহিছোঁ ঘৰতে, উপায় নাই, ইমান ৰ'দ দিছে, বাহিৰত ওলাব নোৱাৰি। মই চকুকেইটা মেলিবই নোৱাৰোঁ ৰ'দ। সেইদিনা ৰোৱা গছকেইডাল ৰৈছেনে? জামডাল ৰৈছে, এইকেইডাল চব ৰৈছে, কঁঠালডালো ৰৈছে। এইকেইডাল ফ্ৰেণ্ডছ, এইটো গাঁত খান্দিছোঁ আমি। চন্দন কি চন্দন না নগা নে বগা? ইমান ডাঙৰ গাঁত খান্দিছে, বাপৰে বাপ। 1 ফুট দ, 1 ফুট হেৰি গছডাল গোটেইছো যাব তলত। हमने पेड़ लगा दी है गाइस। का पेड़ है ये, গাঁতটো বহুত ডাঙৰ কিন্তু গছডাল সৰু। লগাই দিলোঁ আৰু এডাল লগাব আছে নেক্সট। বলক সেইডালটো লগাওঁ। এইডাল অগৰু, সেইডাল চন্দন। এডাল অগৰু পুতিলোঁ, এডাল চন্দন। বাকী আৰু ফটো বোলে আপলোড হোৱা নাই কাৰো অমৃত বৃক্ষ আন্দোলনত, শুনি আছোঁ। মেৰা ফুল দেখো, কাহা কাহা হৈ ৰহা হে মেৰা ফুল। চানীৰ পৰা বগাই বগাই আহি এইখিনি পাইছোঁ। মোৰ টোপনি আহি গৈছিলে, খুব টোপনি মাৰিলোঁ আজি ছানডে আৰু আজি মানে আমাৰ বছ ঘৰতে আছে, গতিকে আজি বছক চব বনাব দিছোঁ। আৰু আজি এটা বহুত খোজখাবৰি আছে। কালি মানে বহুত দুখৰ খবৰ হ'ল, মই কেক বনাব নাপালোঁ, বস্তুটো ৰিটাৰ্ণ কৰিম, পেকেট কৰি থৈ দিছোঁ। আজি কিন্তু খোজখাবৰি কি হ'ল, মোৰ 21 দিন মানে কমপ্লিট হ'ল ৰেইকিৰ আত্মশুদ্ধিৰ কমপ্লিট হ'ল। 21 দিনত আত্মশুদ্ধি কমপ্লিট হয় আৰু আজিৰ পৰা মই খাব পাৰিম চিকেন, মানে নন ভেজ। চ' আজি মই নন ভেজ খাম আফটাৰ 21 days। কিমান দিন পিছত আজি মই নন ভেজ খাম। বনাই আছে বছে। চ' বলক কিচেনলৈকে যাওঁ। गंदा पड़ा है मेरा किचन। चिकन बना के रेडी। तो अभी हम चिकन खाते हैं आज। इतने दिनों बाद चिकन खाएंगे, वो भी ब्रॉयलर। मुझे पसंद नहीं एक्चुअली। गाइस मैं बहुत दिनों बाद चिकन खाने जा रही हूँ। एक ही पीस लिया है, देखती हूँ खा पाती हूँ कि नहीं। ইমান এই পিছত খাম যে খাবলৈ ইমান অলপ হেৰি লাগি আছে, তথাপি খাই চাওঁ কেনেকুৱা লাগে। Yes. দাইলো মিক্স কৰি দিলোঁ তোমাৰ মাংসৰ লগত। ভাল লগা নাই, ভাল লগা নাই। ভেজ খাই খাই নিব আহিছোঁ নেকি ন? ভাল লগা নাই গাইজ। দাইল ভাত খাই ভাল লাগিছিল, বহুত ভাল লাগিছিল। দাইল ভাত চব্জি পাপৰ আচাৰ মজা। কি হয় ডাঙৰবিলাক এখনকেও মোবাইল লাগে। চেলাড তেলাড একো নাই, খাওঁ আৰু এপিচা খাওঁ, এপিচা খাওঁ কিবা এটা কৰি। কি পানী এইটো নাই না ঠাণ্ডা ওটা করে দিছে খাবা দে। সো ফ্রেন্ডস, ইমান দিন পিছত চিকেন খাব পালোঁ আৰু কেইদিনমান পিছত আৰু খাব নোৱাৰা হ'ম মানে, আৰু আমাৰ ছেকেণ্ড ডিজে ষ্টাৰ্ট হ'ব। আজি ব্লগটো ইমানেই আছিলে, কেনেকুৱা পালে জনাব। মোৰ ব্লগটো
ভাল লাগিলে প্লিজ লাইক কৰি দিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু চেনেলটো যিসকলে নতুনকৈ ভিজিট কৰিছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো অল কৰি দিবলৈ নাপাহৰিব। চ' ফ্ৰেণ্ডছ আহি আছোঁ পুনৰ অন্য এটি ব্লগ লৈ, তেতিয়ালৈকে সকলোকে বাই বাই ফ্ৰেণ্ডছ, থেংক ইউ ছ' মাছ, টেক কেয়াৰ, লাভ ইউ অল, বাই।